My News NE দৰ্শকসকলক মই এটা বিশেষ খবৰৰ সৈতে আপোনালোকক স্বাগতম জনাইছো আৰু মই আছো শিক্ষানগৰী পাঠশালাত আৰু যেহেতুকে আজি এটা খুব সুখৰ দিন আজি এটা ভাল লগা দিন উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ আজি ফলাফল ঘোষণা হৈছে আৰু এই পাঠশালাৰ পৰা ইতিমধ্যে বহু কেইখন শিক্ষানুষ্ঠানৰ পৰা ইতিমধ্যে শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে বহু কেইগৰাকী ছাত্ৰ ছাত্ৰী এই খবৰ আমি আপোনালোকক পুৱাৰ পৰা দি গৈছো তেনে সময়তে মই বৰ্তমান পাঠশালাতে উপস্থিত আছো হয়তো আপোনাৰ বাবে এটা চিনাকি নাম পাঠশালাৰ তপোবন আমি তপোবন বুলি ক'লে আমি খুব সুন্দৰ পৰিবেশৰ মাজত আমি তপোবন শব্দটো বুজিবলৈ পাওঁ আৰু এই তপোবন যিখন তপোবনত মই আছো এই তপোবনখনত চৰাই চিৰিকটিৰ মাত এই তপোবনত আছে হেউজিয়া যি পৰিবেশ আৰু কি হেউজিয়া পৰিবেশৰ মাজতে আমাৰ অসমৰ বহু সম্পদ ইয়াতে আছে মই সম্পদ বুলি কাক কৈছো ভিডিও জানলিছ আছে মই ভিডিও জানক দেখাবলৈ অনুৰোধ জনাইছো কিয় উপস্থিত আছো আজি তপোবনত সেই কথা মই উল্লেখ কৰিম কিন্তু প্ৰথমতে মই দেখুৱাই লৈছো কেগৰাকী মান এইখন তপোবনতে ডাঙৰ দিগল হোৱা কেগৰাকী মান ছাত্ৰ ছাত্ৰী আছে আমাৰ অসমৰ সম্পদ আছে কিন্তু তেনে সময়তে মোৰ হৈতে এগৰাকী ছাত্ৰ আছে যিগৰাকী ছাত্ৰৰ আজি উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ আজি ফলাফল ঘোষণা কৰাৰ পিছত ইতিমধ্যে তপোবনত উখলমখল পৰিৱেশৰ সৃষ্টি হৈছিল ছাত্ৰগৰাকী মৃদুল দাস নমস্কাৰ মই মৃদুলৰ হৈতে কথা পাতিব বিচাৰিছো মৃদুল আজি তোমাৰ আজি পৰীক্ষাৰ ৰেজাল্ট দিছে গটিকে আজি কেনেকুৱা এটা অনুভৱ আৰু ইয়াত কিমান বছৰৰ পৰা আছা কোৱাচোন গটেখিনি কথা ইয়াত মই বহুত সৰু পৰাই আছো আৰু আজি খুবই ভাল লাগিছে কাৰণ ইয়াত মই 2020 সনত মেট্ৰিক পাস কৰিছিলো ফাৰ্স্ট ডিভিজন পাইছিলো বহুত কষ্টৰ ফলত লগতে স্যাৰ বাইদেউ আৰু আমাৰ তপোবনৰ অধ্যক্ষ মহোদয় মোৰ লগত বহুত কষ্ট কৰিছিল তাৰ ফল পাইছিলো আৰু এই 2 বছৰ কালো কৰোনা মহামাৰীও আছিল তথাপিতো যিখিনি কষ্ট কৰিছিল তাৰ ফল আজি পাইছো 78% পাইছো লগতে সাৰো মোৰ লগত বহুত কষ্ট কৰিছিল আৰু মোৰ ঘৰৰ অৱস্থা খুবেই বেয়া সাৰে মোক বুটলি আনিছিল ঘৰৰ পৰা মোৰ দেউতা নাই মায়ে মোক খুব কষ্ট কৰি ডাঙৰ দীঘল কৰিছে অৱশ্যে ছাত্ৰগৰা কি আবেগী হৈছে কাৰণ মই এটা কথা উল্লেখ কৰিব বিচাৰিছো যেহেতুকে এই তপোবনত যিসকল ইয়াত শিশু যুৱক যুৱতী থাকে সকলোৰে ঘৰৰ অৱস্থা খুবেই বেয়া আৰু শাৰীৰিকভাৱে বাধাগ্ৰস্ত বিভিন্ন ছাত্ৰ ছাত্ৰী ইয়াত আছে কিন্তু এই তপোবনৰ যি উদ্দেশ্য সেই তপোবনৰ উদ্দেশ্যলৈ যি ধৰণৰ তপোবন আৰম্ভ হৈছিল তপোবনত বিভিন্ন অঞ্চলত আমাৰ যি সকল শিশু কেতিয়াবা যদি কোনোবা ৰাস্তাত থাকে এই শিশু যদি অনাথ সেই শিশুৰ যদি কোনো নাই তেনে হলে এই তপোবনলৈ লৈ আহে এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিক আমি ভগবান বুলিও যদি আপুনি কয় সেয়া কিন্তু কোনো গমেই কম নহয় কাৰণ বৰ্তমান সময়ত মানৱীয়তা কি ক্ষেত্ৰ লৈ গৈছে বৰ্তমান মানবীয়তা কোন পৰ্যায় লৈ গৈছে সেই প্ৰশ্নৰ উত্তৰ কিন্তু আজি তপোবনত কাৰণ কিয় তেও শিশুসকলৰ বাবে যি ধৰণে এখন খুব সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিছে সেই তপোবনৰ যিগৰাকী জন্মদাতা সেই তপোবনখনক খুব সুন্দৰভাৱে সজাই পৰা ৰাখিছে আপোনাৰ ওচৰলৈ আহিছো এটা খুব সুন্দৰ পৰিৱেশ আৰু আজি উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ইতিমধ্যে ফলাফল ঘোষণা হৈছে আৰু যদিও উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ আৰু হাই স্কুল খণ্ড পৰীক্ষাটো এইখন আপোনাৰ যি এখন শিক্ষানুষ্ঠান বুলি কৈছো আপোনাৰ এখন ঘৰ এই ঘৰৰ পৰা বহু কেগৰাকী ছাত্ৰ ছাত্ৰী খুব সুখ্যাতি উত্তীৰ্ণ হৈছে কি ক'ব নমস্কাৰ আজি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে আৰু আমাৰ তপোবনৰ মৃদুল দাস তেওঁ আবাসী আমাৰ তেওঁ তিনিটা বিষয়ত লেটাৰ নম্বৰ সহ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু 78% নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে আন এগৰাকী ছাত্ৰী তেওঁ তপোবনৰ পৰাই তপোবনত থাকিয়ে সৰুকালৰ পৰা থাকিয়ে প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল এইবাৰ বশিষ্ঠ অন্ধ বিদ্যালয়ৰ পৰা তাই পৰীক্ষাত উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হৈ প্ৰথম বিভাগ 65% নম্বৰ লাভ কৰি প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু এই দুয়োগৰাকীয়ে 2020 চনত তপোবন আৱাসগৃহৰ পৰাই প্ৰৱেশিকা পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিল আৰু আন কেইগৰাকীমান ছাত্ৰী এগৰাকী ছাত্ৰী পূৰ্ণিমা কলিতা তাই যোৱা বছৰ প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছে স্থান নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু এইবাৰ সদ্য ঘোষিত যি প্ৰৱেশিকা পৰীক্ষাৰ ফলাফল এই ফলাফলত দুগৰাকী পৰীক্ষাৰ্থীয়ে আমাৰ তপোবন আৱাসগৃহৰ পৰা উত্তীৰ্ণ হৈছে আৰু সেই দুগৰাকীৰে এগৰাকীয়ে তিনিটা বিষয়ত লেটাৰ নম্বৰ লাভ কৰি প্ৰথম বিভাগত আৰু আনগৰাকীয়ে দ্বিতীয় বিভাগত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে কিন্তু আমি ক'ব খোজা বা আপোনালোকক জনাবলগীয়া কথাটো হ'ল যে যিগৰাকী পৰীক্ষাৰ্থী আমাৰ তপোবন আৱাসগৃহৰ পৰা তপোবন বিশেষ বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হ'ল এই আটাইকেইগৰাকীয়ে বিভিন্ন সমস্যাৰে জৰ্জৰিত এইবাৰ প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হোৱা দুগৰাকীয়ে সেৰিব্ৰেল পালচি সমস্যাত ভুগি থকা ছাত্ৰ ছাত্ৰী আৰু যি দুগৰাকীয়ে উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হ'ল দুইগৰাকীয়ে দৃষ্টি বাধাগ্ৰস্ত ল'ৰা ছোৱালী আৰু এগৰাকী ছাত্ৰী পূৰ্ণিমা কলিতাই তাই এইবাৰ হায়াৰ ছেকেণ্ডাৰী উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষাত উত্তীৰ্ণ হৈছে হয় আপোনাক ধন্যবাদ জনাইছো আৰু আমি যেহেতুকে তপোবনৰ আমি বিভিন্ন পৰিবেশ যদি এবাৰ যদি দেখাব পাৰি আমি তপোবনৰ পৰিবেশ দেখুৱাম মই ইতিমধ্যে কৈছো যে তপোবনত খুব সুন্দৰ এটা পৰিবেশৰ মাজত ইতিমধ্যে ছাত্ৰ ছাত্ৰী সকল মোৰ সৈতে ইয়াত আছে সকলোৱে খুব সুন্দৰভাৱে আজি ইয়াত আনন্দ উল্লাস কৰিছে কাৰণ কিয় আজি তেওঁলোকৰ ইয়াত থকা আবাসিক সকলৰ তেওঁলোকৰ সহপাঠী সকলৰ সহকৰ্মী সকলৰ আজি খুব সুন্দৰ এটা ফলাফল আহিছে আৰু ইতিমধ্যে মিদুলৰ হতে কথা পাতিছো এগৰাকী হাইমুখিয়া ছোৱালী আছে আমি দেখুৱাই আছো খুব সুন্দৰভাৱে হাই থাকে ওদিকে তেওঁলোকৰ এই জীৱন এই তপোবনে তেওঁলোকৰ এটা জীৱন যুদ্ধত কেনেদৰে আগবাঢ়ি যাব লাগে সেই কথা তেওঁলোকক শিকাইছে আৰু একেবাৰে শেষত মই একেবাৰে শেষত মিদুলৰ হতে মই পুনৰবাৰ কথা পাতিম মিদুল কি আশা কৰিছা নিজৰ ভৱিষ্যত জীৱন তুমি কেনেদৰে আগবাঢ়ি যাম বুলি ভাবিছা বা কি বিচৰা নিজৰ জীৱনত মই এজন ভাল শিক্ষক হ'ব বিচাৰো আৰু যদিহে মই সকলোৰে সহায় পাওঁ তেতিয়ালৈ অসমীয়াত মেজৰ লৈ বিএ পঢ়িম আৰু বিএ পঢ়ি পিছত মই শিক্ষক লাইনত যাম বুলি ভাবিছোঁ আজি তোমাৰ এটা ভাল দিন আজি সমগ্ৰ অসমতে তোমাৰ যদি তুমি তপোবনত আছা কিন্তু বিভিন্ন জনৰ আজি ৰিজাল্ট দিছে গতিকে তুমি সেই সকল তুমি ছাত্ৰ ছাত্ৰীক তুমি কি কবা আৰু তুমি আমাৰ অসমৰ আমাৰ মুখ্যমন্ত্ৰী গৰাকীলৈ কিবা ক'ব বিচাৰিবা নেকি হয় যি সকল ল'ৰা ছোৱালী ৰিজাল্ট দিছে হয়তো কিছুমানৰ বেয়া হৈছে কিছুমানৰ ভালো হৈছে গতিকে মই বেয়া হবিলাকক কম যে কাই হতাশ হ'ব নালাগে আৰু দিন আছে গতিকে সকলে ভালকৈ পঢ়ক আৰু ভালকৈ পৰীক্ষা দিয়ক ভাল ৰিজাল্ট হ'ব আৰু যিবিলাকৰ ৰিজাল্ট ভাল হৈছে তেওঁলোকে আৰু ইয়াত কৰি ভাল কৰিবলৈ চেষ্টা কৰক আৰু মুখ্যমন্ত্ৰী মহোদয়লৈ মই এতে অনুৰোধ জনাম যে আমি যদিও তপোবন শিক্ষাগৃহত আছো বা তপোবন স্কুলত পঢ়িছিলোঁ গতিকে তপোবন স্কুলত আমাৰ আজিও বহুত অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে শিক্ষাৰ ক্ষেত্ৰত যিখিনি ছাৰে পূৰ কৰিব পৰা নাই গতিকে সেইখিনি যেন আমাক অতি সোনকালে মুখ্যমন্ত্ৰী মহোদয় পূৰ কৰে আৰু লগতে আমাক পঢ়াৰ কাৰণে কিছু সুবিধা কৰি দিয়ে হয় ধন্যবাদ জ্ঞাপন কৰিছো আৰু এ আছিল এটা খুব সুন্দৰ পৰিবেশ আৰু ইতিমধ্যে মই কৈছো তপোবনৰ পৰা আজি খুব সুন্দৰভাৱে আজি শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে বহুকেইগৰাকী ছাত্ৰ ছাত্ৰী গতিকে আশা কৰিছো এই তপোবনৰ যি ধাৰা এই তপোবনৰ যি সৌন্দৰ্যতা সেই সৌন্দৰ্যতা যেন সমগ্ৰ অসমতে বিয়পি পৰে আৰু শেষত কৈছো মুখ্যমন্ত্ৰীলৈ ইতিমধ্যে অনুৰোধ জনাইছে যে আপুনি তেওঁলোকৰ পঢ়াৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াওক আৰু আমি মাই নিউজৰ জৰিয়তে আপোনালৈ অনুৰোধ জনাইছো এই সকল শিশুৰ বাবে আপুনি এবাৰ চাওক এবাৰ তপোবনলৈ আপুনি আহি এই ছাত্ৰ ছাত্ৰীসকলৰ মুখত হাঁহি বিৰিঙাব বুলি আশা কৰিছো আৰু এইখিনিতে মই বিদায় লৈছো ধন্যবাদ